Hi guys, good evening. Hokoluke swagatam janaisu mor onno eta video loi. Aji hoise mor ditiyo tu vlog video. So agor video tu jiblake saise temlake hoitu gom pai. Etu hobo mor ditiyo tu vlog video. So apnaluke morangi jabosun teti amaro bhal lagibo. Ar jiblake notun koi ahise temlake subscribe koribo. Ar jodi video tu sai bhal lage teti hole like koribo, comment koribo. So aji হৈছে 12 নৱেম্বৰ আৰু আজি মই ওলাইছো ঘৰলৈ যাবলৈ যেতিয়া মই থাকো দিপুৰ আৰু মোৰ ঘৰ হৈছে যোৰহাট মই এতিয়া ট্ৰেইনত জৰ্ণি কৰিম সো আপোনালোকে চাই গৈ থাকিবছোন মই আজিৰ ভিডিঅটো কিহৰ ওপৰত বনাবলৈ গৈ আছো আপোনালোকে চাই গৈ থাকিলে আপোনালোকে গম পাব সো বলক ভিডিঅটো তেতিয়াহে আৰম্ভ কৰো ষ্টেচন থাকে আৰু এই আহিছে यात्रीगण कृपया ध्यान दें एक पांच छह মোৰ নাম মুকুট মেধি হৈছে আমাৰ ভিন্দ সম্বন্ধীয় ভিন্দ হয় ফেন যিহেতু আহি পোৱা নাই চ' ভাবিলোঁ অকণমান কফি একাপ একাপকৈ খাই দিম আহি আছে মোৰ লগত কেক আছে কেক দি দিব চ' লগতে ভিন্দো আছে আমি দুটাই আৰু কেকৰ লগত মই আহি পালোঁ যোৰহাট ষ্টেচন চ' ভালে ভালে আহি পালোঁ আপোনালোকে ভিডিঅ'টো চাই গৈ থাকিব অহা কাইলৈ লগ পাই আছোঁ গাইজ সকলোকে গুড মৰ্ণিং এতিয়া আমি যাবলৈ ওলাইছোঁ ইয়াৰ পৰা মৰণি যাবলৈ আপোনালোকে ভিডিঅ'টো চাই থাকিব তেওঁ যিহেতু আমাৰ দাদা আহি আছে দাদাৰ লগতে হাই কৈছে গাড়ী পোৱা নাই দাদা গাড়ী লৈ যাব চ' আমি গাড়ীৰ কাৰণে পাই গ'লোঁ ঘৰ আৰু আজি যিহেতু আমাৰ খুৰাৰ ঘৰত বিশেষ এটি কাৰ্যসূচী আছে চ' আপোনালোকক দেখাই গৈ থাকিম কি হৈ আছে কি কৰিম কি কথা আপোনালোকক দেখাই গৈ আছে চাই থাকক ব্ৰইলাৰ চাফা কৰি ইয়াত বনাই আছে আমাৰ নয়নকাই হয় নাই বনি আছে বনি আছে এফালে ব্ৰইলাৰ কটা হৈ গৈ আছে আমাৰ অফিচিয়েল অপাৰেশ্যন মাষ্টাৰ চাৰ্জন মেইন চাৰ্জন আছে কাম চলি আছে চিকেনৰ স্মেল লৈ আমাৰ ৰুকুৱে ইয়াত বহি আছে ছিষ্টাৰ বৰ্তমান আহি পাইছে ডিউটিৰ পৰা ছিষ্টাৰ কিবা ক'ব নেকি আজি গাইজ এতিয়া আমি চিকেন বনাবলৈ ষ্টাৰ্ট কৰিছোঁ তেল ঢালা হৈ গ'ল অলমষ্ট ইফালে আলু ফ্ৰাই হৈ গ'ল ইফালে দেখিছোঁ চিকেন ফ্ৰাই হৈ গ'ল
তো আপোনালোকে চাই থাকোকছেন কেনেকুৱা হৈ গৈছে বিটো ফাইনালি এতিয়া দিয়া হ'ল নহৰু আদা আমি ইয়াতে দিয়া অকণমান মিক্স কৰি দিম গাইজ মই আপোনালোকক জনাইছিলোঁ যে আজি এটা প্ৰগ্ৰেমত আহিছোঁ চ' আপোনালোকে গম পোৱা নাই চাগে যিহেতু আজি আমাৰ ভণ্টিৰ এংগেজমেণ্ট আছে চ' আজি মই ইয়াতে আহিলোঁ আৰু আপোনালোকক দেখাব বিচাৰিম আমাৰ এংগেজমেণ্টনো কেনেকুৱা হয় চ' আজি মই ভণ্টিক সুধিব বিচাৰোঁ কেনেকুৱা লাগিছে আজি যিহেতু তোমাৰ এংগেজমেণ্ট আছে তোমাৰ অনুভৱ কেনেকুৱা দৰা আহি আছে আমার মাইনায় কিবা কব নাকি আমার বর্ণিকা মাইনা কইনা রেডি হল মামা বেটা হ্যাঁ মামা ফাইনেলি খাবলৈ এতিয়া বহিছোঁ এতিয়া বহুত দেৰি পাছত আমি এতিয়া খাবলৈ বহিলোঁ মোৰ লগত আছে মোৰ বন্ধু প্ৰবীণ আৰু ইফালে ইফালে বৌ আছে চবেই খোৱাত ব্যস্ত এতিয়া চাই আছে ইফালে আমাৰ বাইদেউ দি আছে ইফালে আমাৰ দীপ্তি আছে এতিয়া এতিয়ালৈকে মাংস আহি পোৱা নাই মাংস আহি আছে বুলি শুনিছোঁ এয়া মাংস আহি পাই গ'ল আমাৰ বাইদেউলৈ আহিছে এইটো হাতী